নমস্কাৰ বিশেষ সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল দিন জিমানেই বাগৰিছে হিমানেই চন্দ্ৰযান-3য়ে ভাল ভাল খবৰবোৰ আমালৈ আনি আছে আৰু সেহতে কৈ চন্দ্ৰযান-3য়ে আন এক ভিডিঅ' আৰু চিত্ৰ প্ৰেৰণ কৰিছে চন্দ্ৰপৃষ্ঠৰ চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুৰ অৱস্থান কেনেকুৱা কেনে ধৰণৰ এক অৱস্থানৰ মাজত আছে বা তাৰ ভূপৃষ্ঠ কেনেকুৱা সেই সকলো চন্দ্ৰযান-3য়ে শেহতীয়াকৈ প্ৰেৰণ কৰা এই ভিডিঅ'টোত ধৰা পৰিছে আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু আভাস পাব পাৰিব যে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰু কেনেকুৱা হ'বলৈ গৈ আছে বা তাত চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান-3য়ে অৱতৰণ কৰাৰ পাঁচ মুহূৰ্তত অভিযানবোৰ কেনেধৰণে চলিব অলপ উখুৰা মুখুৰা আছে ক'ৰবাত গহ্বৰ আছে ক'ৰবাত বৃহৎ বৃহৎ গাঁত আছে ক'ৰবাত ওখ পাহাৰ সদৃশ কিছু দৃশ্য দেখিবলৈ পোৱা গৈছে আমি অনুমানৰ ভিত্তিতহে কৈছোঁ অৱশ্যে এয়া চন্দ্ৰপৃষ্ঠৰ একেবাৰে কাষৰ পৰা চন্দ্ৰযান-3য়ে লোৱা ছবি চন্দ্ৰৰ কক্ষপথ অতিক্ৰম কৰি ইতিমধ্যেই চন্দ্ৰযান-3য়ে চন্দ্ৰৰ পৃষ্ঠৰ দিশে অতিক্ৰম কৰি আছে আৰু সেই সময়তে এই চিত্ৰসমূহ চন্দ্ৰযান-3য়ে সংগ্ৰহ কৰিছিল এয়া অৱশ্যে 15 আগষ্টৰ যিদিনা ভাৰতবৰ্ষৰ স্বাধীনতা দিৱস আছিল সেই স্বাধীনতা দিৱসৰ দিনা চন্দ্ৰযান-3য়ে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুৰ এইবোৰ ছবি সংগ্ৰহ কৰিছিল আৰু তাৰপিছত প্ৰেৰণ কৰিছে স্বাভাৱিকতেই তাৰ পৰা প্ৰেৰণ কৰাৰ কিছু সময়ৰ পাছতহে ভাৰতৰ ইছৰোৰ বিজ্ঞানীসকলে সেইখিনি লাভ কৰে কাৰণ কিছু সময় লাগে যিহেতু ব্যৱধান 384,400 কিলোমিটাৰৰ সেই ব্যৱধানৰ বাবে সেইখিনি চিত্ৰ আহি পাওঁতে কিছু পলম হয় আৰু 15 আগষ্টৰ চিত্ৰ এতিয়া আমাৰ হাতত আহি পাইছে ইয়াৰ পূৰ্বে ইছৰোৰ বিজ্ঞানীসকলে সেইখিনি তথ্য লাভ কৰি সেইখিনি ভিডিঅ' বা ষ্টিল ফুটেজ লাভ কৰি সংবাদ মাধ্যমক বিতৰণ কৰি দিছে আৰু ইছৰোৰ ৱেবছাইটৰ পৰা আমি এইখিনি সংগ্ৰহ কৰিছোঁ আৰু স্বাভাৱিকতেই সকলো অত্যন্ত সুখী ইয়াৰ পূৰ্বে এখন চিত্ৰ প্ৰেৰণ কৰিছিল চন্দ্ৰযান-3য়ে তাৰ পাছতে এয়া দ্বিতীয়খন চিত্ৰ আৰু ভিডিঅ' দেখিবলৈ পোৱা গৈছে চন্দ্ৰযান-3ৰ জৰিয়তে সংগ্ৰহ কৰা আৰু সবাতোকৈ ভাল খবৰটো হৈছে যে যিমানেই আমি দিন অতিক্ৰম কৰি গৈ আছোঁ সিমানেই চন্দ্ৰপৃষ্ঠৰ দিশে ধাৱমান হৈছে চন্দ্ৰযান-3য়ে ইয়াৰ পূৰ্বে চন্দ্ৰৰ কক্ষপথত অৱতৰণ কৰি আছিল বা চন্দ্ৰৰ কক্ষপথত প্ৰদক্ষিণ কৰি আছিল আৰু সেই প্ৰদক্ষিণ সম্পূৰ্ণ হোৱাৰ পাছত এতিয়া পৃষ্ঠৰ দিশে অতিক্ৰম কৰি আছে চন্দ্ৰযান-3য়ে 23 আগষ্টৰ সন্ধিয়া 5:47 এই নিৰ্ধাৰিত সময়টোতেই চন্দ্ৰযান-3য়ে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ চেষ্টা কৰিব আৰু তাৰ পূৰ্বে এতিয়া এটা এটাকৈ ভাল খবৰ আহি আছে প্ৰপালচন মডিউল আৰু লেণ্ডাৰ মডিউলৰ ইতিমধ্যে বিভক্তিকৰণ প্ৰক্ৰিয়া সমাপন হৈ গৈছে আপোনালোকে গম পায় সেয়া 17 আগষ্টতেই সমাপন হৈ গ'ল তাৰ পাছৰ পৰ্যায়টো এতিয়া লাহে লাহে চন্দ্ৰযান-3য়ে যেতিয়া গতি অধিক হ্ৰাস হৈ আহিব বা দূৰত্ব অধিক হ্ৰাস হৈ আহিব তেতিয়াই গতি একেবাৰে ইছৰোৰ বিজ্ঞানীসকলৰ তৰফৰ পৰা নিয়ন্ত্ৰণ কক্ষৰ তৰফৰ পৰা কমাই দিয়া হ'ব আৰু যেতিয়া প্ৰায় 30 কিলোমিটাৰমান বাকী থাকিবগৈ তেতিয়া চন্দ্ৰযান-3 উপঙি উপঙি চন্দ্ৰপৃষ্ঠত ভৰি দিবলৈ চেষ্টা কৰিব এইখিনি সময় হৈছে অতি সুন্দৰ সময় সোণালী সময় আমাৰ বাবে আপোনালোকৰ বাবে সমগ্ৰ দেশবাসীৰ বাবে সমগ্ৰ দেশবাসীৰ আজি গৌৰৱান্বিত হৈ পৰিছে আৰু সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে চন্দ্ৰযান-3ৰ এই অভিযান সফল হয় আৰু আমিও সেইটোৱে প্ৰাৰ্থনা কৰি আছোঁ লগতে আপোনালোকক এই দৃশ্যবোৰ দেখুৱালোঁ এই দৃশ্যবোৰ চাই আপুনিও আনন্দিত হওক আৰু ভগৱানৰ ওচৰত সকলোৱে প্ৰাৰ্থনা কৰক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত চন্দ্ৰযান-3ৰ আৰু বহু নতুন খবৰ আপোনালোকৰ বাবে আনি থাকিম নমস্কাৰ